আকৌ চৰচাত শ্ৰীৰামপুৰ। চলিয়ে আছে অবৈধ ধন সংগ্ৰহ। খানাপাৰাত বিশাল জনসমাৱেশত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ হুংকাৰ, চিণ্ডিকেট নচলিব। ইয়াৰ পাছতে ৰাজ্যৰ প্ৰশাসনত আৰম্ভ হৈছে বিশেষ তৎপৰতা। অমিত শাহৰ এই অসম ভ্ৰমণৰ তিনিদিন পাছতে দীৰ্ঘ বিৰতিৰ অন্তত শ্ৰীৰামপুৰত চলিল অভিযান। এসময়ত চিণ্ডিকেটৰ ঘাটি হিচাপে কুখ্যাত হৈ পৰা শ্ৰীৰামপুৰত এতিয়াও চলি আছে অবৈধ ধন সংগ্ৰহ। ৰাজ্য চৰকাৰে চেক গেটবোৰ বন্ধ কৰিলে যদিও এতিয়াও একাংশ লোকে এৰিব পৰা নাই পুৰণি বৃত্তি। সোমবাৰে নিশা অসম বংগ সীমান্তৰ এই শ্ৰীৰামপুৰতেই চলিল আৰক্ষীৰ অভিযান। ৰাষ্ট্ৰীয় ঘাইপথত অবৈধভাৱে ধন সংগ্ৰহৰ অভিযোগত আটক নজনকৈ লোকক। আটকাধীন আটাইকেইজন অভিযুক্ত গোহাঁইগাঁও মহকুমাৰ বিভিন্ন অঞ্চলৰ। সমগ্ৰ অভিযান সন্দৰ্ভত আৰক্ষীয়ে আনুষ্ঠানিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই যদিও কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ অসম ভ্ৰমণৰ ঠিক পাছতেই হোৱা এই অভিযানে বহন কৰিছে বিশেষ তাৎপৰ্য। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।